ভাবিছিলোঁ মই ভাল সংস্কাৰ দিছোঁ, ভাল সংস্কাৰ দি ছোৱালীজনীক ডাঙৰ কৰিছোঁ, কিন্তু নাই, মোৰ সংস্কাৰত কিবা এটা ভুল হ'ল। মই দিয়া সংস্কাৰত কিবা এটা অভাৱ হ'ল, নহ'লেনো ৰৌজে মোক ফাঁকি দি ইমান এটা ডাঙৰ কাম কৰি থাকেনে? ভালে ভালে আমাক ভগৱানৰ সহায় আছিল বাবে ৰৌজি সুস্থভাৱে ঘৰলৈ উভতাই আনিব পাৰিলোঁ। যদি নোৱাৰিলোহেঁতেন, সেয়াহে জয়ন্তৰ কথা, সেয়াহে জিগুৰ কথা। সেই ছোৱালীজনীক কিয় ইমান ডাঙৰ কাম কৰিছিল বাৰু? অলপো বুজি পোৱা নাই মই, কিয় তাই এনেকুৱা কৰিলে আমাৰ লগত? কিয় তাই আমাক ফাঁকি দি জিগুৰ লগত ফ্ৰেণ্ডশ্বিপ ৰাখিছে তাই? ৰদালিব, সংগীতা কোৱা, আপুনি ৰৌজিক মাত এষাৰো দিয়া নাই আজি ইমান দিন হ'ল। তাই মাকৰ পৰা এনেকৈ মাত এষাৰ নাপালে কিমান মানসিকভাৱে ভাগি পৰিব এবাৰ আপুনি ভাবকচোন। তাই মোৰ ওচৰত গৈ কণা কটা কৰিছেগৈ, আপুনি তাইক মাত এষাৰো দিয়া নাই, কিয় এনেকুৱা কৰিছে? তাই সৰু ছোৱালী, কিবা এটা ভুল হ'ল সেইবুলি আৰু ইমান দিন আপুনি জেদ ধৰি থাকিবনে? তাইক নমতা কৈ থাকিবনে? তাই একো সৰু কাম কৰা নাছিল, তাই যিটো কাম কৰিছিল সেইটো অপৰাধ। মাক দেউতাকক ফাঁকি দি কিবা কাম কৰাটো অপৰাধ, গতিকে তাই কৰা অপৰাধৰ শাস্তি তাই ভুগিয়ে থাককচোন দিয়া। নাই বৌ, এইটো আপুনি ভুল কৰিছে, তাই ফাঁকি পৰিছে, সেনেকৈ হ'লে তাই পঢ়া শুনাটো মন নবহিব। প্লিজ বৌ, আপোনাক মই শিকাব নালাগে, আপুনি বহুত ভাল জ্ঞানী মানুহ, আপুনি জানে, গতিকে যাওক এবাৰ ছোৱালীজনী মৰম দিয়কগৈ। সেনেকৈ আৰু কিমান দিন থাকিব? আজি এসপ্তাহ পাৰ হৈ গ'লচোন, তাই কৰা ভুলৰ শাস্তি মাথো এসপ্তাহ নহয়। মই বহুত কষ্ট পাইছোঁ তাইক এনেদৰে নমতা কৈ থাকি, মই অন্তৰত কষ্ট নোপোৱাকৈ থকা নাই সংগীতা, কিন্তু এইবোৰ তাইক এটা এটা শিক্ষা দিছোঁ। তাই যে আমাক ফাঁকি দি সিমান ডাঙৰ কাম কৰিলে, তাৰ বিপদ তাই ভুগিলে নে নাই, নিজে বিপদত পৰিলে নে নাই? তাৰপিছত এতিয়া আমি তাইৰ পৰা আঁতৰি আছোঁ, মই আঁতৰি আছোঁ, কেনেকুৱা অনুভৱ কৰিছে? তাই পস্তাইছেনে? পস্তাইছে, সেয়েহে মোৰ ওচৰত গৈ তাই উচুপি উচুপি কান্দিছে। প্লিজ বৌ, আৰু তাইৰ ওপৰত খং কৰি নাথাকিব, তেনেই সৰু ছোৱালী। তাইৰ বয়সত মই এখন ঘৰ চলাই আছিলোঁ, ভাইটি ছায়েন্সত পঢ়িবৰ বাবে টকা পইচাৰ যোগাৰ কৰি দিছিলোঁ, বহু কষ্ট কৰিছিলোঁ মই তাইৰ বয়সত। মোলৈ চালে এতিয়া তাই সৰু হৈ থকা নাই, তাই এনেদৰে লাহ বিলাহত ডাঙৰ হৈছে বাবে তাই কষ্ট কি বস্তু, পৃথিৱীখন মানুহবোৰৰ লগত চলিবলৈ কিমান জটিল এইবোৰ বুজিয়ে উঠা নাই। হ'ব দিয়া, তুমি চিন্তা নকৰিবা, মই তাই আৰু খং কৰি নাথাকোঁ বাৰু দিয়া। মমক মই যে কি ক'ম, মমক মই ক'ম, মম আই এম চ' ছৰী, নাই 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 তেনেকৈ নকওঁ, কি ক'ম, মম মোক বেয়া পাই নাথাকিবা, এই নাই সেইদেও নকওঁ, মোক খুৰীয়ে কৈছে নহয়, মমে মোক ৰাখি মাতি ফুৰি কৈছে, ৰৌজি মম আই এম চ' ছৰী, ছৰী মম, প্লিজ ফৰগিভ মি, প্লিজ মম, ইটছ অ'কে, নেক্সট টাইম যাতে সেনেকুৱা ভুল নকৰা। নকৰোঁ মম, তুমি ইমান দিনে মোক নমতা কৈ আছা, মোৰ বহুত কষ্ট হৈছে, মই আৰু তেনে ভুল নকৰোঁ, ছৰী মম। তুমি চহৰত আছা বাবে তুমি একো কথা শুনিবলগীয়া হোৱা নাই, যদি তুমি গাঁৱত থাকিলা হয় তুমি গম পালা হয় তুমি কৰা ভুলৰ শাস্তি কি। মই বুজা নাই মম, নুবুজিবা, যেতিয়া মই শুদ্ধত আছিলোঁ, যেতিয়া মই সত্যত আছিলোঁ, তেতিয়া মই কিমান কথাৰ সন্মুখীন হৈছিলোঁ। মই তোমাৰ বয়সত বহুত কষ্ট পাৰ কৰিছিলোঁ, বহুত সংগ্ৰাম কৰিবলগীয়া হৈছিলে সমাজৰ মানুহৰ লগত, আৰ্থিকভাৱে অনাটন আছিলোঁ, সেইবোৰ সংগ্ৰামটো বাদেই দিয়া, অনুভৱ কৰিলাহেঁতেন গাঁৱত থকাহেঁতেন, এৰাতি এটা ল'ৰাই ৰাখি থোৱাটো কিমান বদনামৰ কথা। আমি চহৰত আছোঁ বাবে এতিয়া তুমি এইবোৰ অনুভৱ কৰা নাই, যদি তুমি গাঁৱত থাকিলা হয় গম পাই গ'লাহেঁতেন। মই আগলৈ আৰু তেনেবোৰ নকৰোঁ মম, আই প্ৰমিচ ইউ। এতিয়াৰ পৰা পঢ়াত মন দিয়া, কালিলৈৰ পৰা কলেজ যাব লাগিব। শুনকচোন শুনকচোন, এই চেনেলটোৰ ডেছক্ৰিপশ্যন বক্সত মোৰ ছেকেণ্ড চেনেলটো অৰ্থাৎ চুমিছ টেকনিকেল এণ্ড ভ্লগ বুলি থকা চেনেলটোৰ লিংক দিয়া আছে, প্লিজ লিংকটোত ক্লিক কৰি চেনেলটোৰ ভিডিঅ'বোৰ চাওক, আৰু যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু এতিয়া বলক, আমাৰ ৰৌজি মাজনীৰ কলেজীয়া লাইফটোও চাই লওক। আহক আহক আহক, দেৰি নকৰিব, ৰৌজি কলেজলৈ ওলালেই। কাঞ্চন,
এই ৰজি নামৰ ছোৱালীজনীক ভাল লাগে ন? তাইৰ লগত ফ্ৰেণ্ডশ্বিপটো কৰিবৰ মন যায়ে মোৰ। এই ছোৱালীজনীক মানে কিবা এটা ভাল লাগে, বৰ ভাল লাগে ছোৱালীজনীক মোৰ। তাই সিদিনা ফ্ৰেণ্ডশ্বিপ কৰি মানে সুধিম বুলি ভাবিছিলোঁ, আকৌ মন নগ'লে। আজি আহিছেনে বাৰু? দেখা যেন কৰিছিলোঁ। তাইক আমাৰ ফ্ৰেণ্ডশ্বিপ কৰি ল'ব লাগিব, মানে তাই আছে আকৌ, বহুত টেলেণ্ট আছে। তাই আমাতকৈ মাৰ্কছ বেছি আকৌ, তাই বহুত পাৰ্চেণ্টেজ লৈছে। ঐ, তাই বাৰু ষ্টেণ্ড কৰি আছিল নেকি? তাইৰ লেখীয়া ছোৱালীজনী মোৰ টিভিত নিউজত দেখা যেন লাগিছিল। মেট্ৰিকত নে এছএছত? ক'ৰবাত তাত দেখিছোঁ। ৰ, তাই আহিলে সুধি ল'ব লাগিব। ৰজি, ইউ আৰ এ মষ্ট টেলেণ্টেড গাৰ্ল। থেংক ইউ ছাৰ। ছাৰ, মই মানে মোৰ এটা সৰুৰ পৰা সপোন আছিল ডাক্তৰ পঢ়া, ডাক্তৰ হোৱাৰ। তুমি সফল হ'বা। তুমি এনেও কলেজত এণ্ট্ৰি কৰিলা যে এতিয়া এদিনৰ এদিন ডাক্তৰ হ'বাই। থেংক ইউ ছাৰ, তাৰ বাবে আপোনালোকৰ আশীৰ্বাদ লাগিব। অ'হ, ছাৰ ছাৰ নক'লেও হ'ব, ওৱান বেষ্ট ছিনিয়ৰ। মোৰ নাম অক্ষয়। নাইচ টু মিট ইউ অক্ষয়। বাইদেউ, তোমাৰ ঘৰত এদিন ইনভাইট কৰিবা। আমাৰ ঘৰত কিয়? তুমি মানে মোৰ লগত ফ্ৰেণ্ডশ্বিপ নকৰা ন? কৰিম। অ, ফ্ৰেণ্ডশ্বিপ কৰিলে ফ্ৰেণ্ডক নিজৰ ঘৰলৈ ইনভাইট নকৰে? কৰে। তেন্তে ঠিক আছে, এদিন ইনভাইট কৰিম আৰু। আজিলৈকে কিন্তু মই এনেকৈ কাকো কোৱা নাই দেই, তোমাকহে কৈছোঁ ৰজি। কিয় নাজানো তোমাৰ ঘৰলৈ যাব মোৰ মন গৈছে। ঠিক আছে, সেইদিন মই ইনভাইট কৰিম। ইনভাইট কৰিলেই নহ'ব, লৈ যাব লাগিব মোক তোমালোকৰ ঘৰত। মই চিনি নাপাওঁ নহয়, ক'ৰবাতে সোমামগৈ। ঠিক আছে অক্ষয়। পিছে তোমাৰ ঘৰত কোন কোন আছে? মম, পাপা আৰু আইতা, ককা, আমাৰ খুৰা, খুৰী আৰু মোৰ ভাইটি। অ', জইণ্ট ফেমিলি? আমাৰ জইণ্ট ফেমিলি হয়। নাইচ। আমাৰ পিছে ঘৰত একেবাৰে মানুহ কম, মা আৰু মইহে। পাপা নাই তোমাৰ? নাই, লাষ্ট ইয়াৰ পাপা আমাৰ মাজৰ পৰা আঁতৰি গ'ল ভগৱানৰ ওচৰলৈ। তুমি কিয় চৰি কৈছা? ভগৱানৰ ওচৰলৈহে গ'ল পাপা, তুমিতো লৈ যোৱা নাই পাপাক। নহয়, মই তোমাক সুধিলোঁ যে পাপা নাই বুলি, সেয়ে চৰি। আৰে, সেইটোতো সুধিবই লাগিব ন। মই তোমাক আমাৰ ঘৰলৈ ইনভাইট কৰিম বুলি ভাবিছোঁ, আজি যাবানে? আজি? নাই নাই নাই, আজি ফ্ৰেণ্ডশ্বিপ কৰি আজি মই তোমালোকৰ ঘৰত নাযাওঁ অক্ষয়, আই এম চৰি। আৰে চৰি কি দোকান, ইমান চৰি খোজেনে মানুহক। অঁ ঠিক আছে, নেক্সট ডে' লৈ যাম তোমাক আমাৰ ঘৰত। আমাৰ মায়ে তোমাক বহুত ভাল পাব, মায়ে তোমাক দেখিছে একেবাৰে আৰু। কিয়? এই কলেজত আৰু বহুত ছোৱালী আছে, আন ছোৱালীৰ লগত ফ্ৰেণ্ডশ্বিপ কৰা, আন ছোৱালীকো ঘৰত নিয়া, মোকেই কিয়? আন ছোৱালীবোৰ মোৰ ভাল নালাগে। ঠিক আছে দিয়া, তোমাক লৈ গ'লে মোৰ মায়ে কিয় ভাল পাব জানা? কিয়? মোৰ মায়ে ধুনীয়া ছোৱালীবোৰ বৰ ভাল পায়। ইছ, বাকী হ'ব দিয়া, মই যাওঁ, মোৰ আৰু ক্লাছ নাই। তোমাৰ আছে? আছে। ঠিক আছে, বাই, কালিলৈ আকৌ লগ পাম। বাই। লগ পাম নে কালিলৈ? একেখন কলেজতে যেতিয়া, নিশ্চয় লগ পাম। বাই। বাই। ৰজি, মই তন্বি। সিদিনা তোমাৰ লগত চিনাকি হৈছিলোঁ নহয়, মনত আছে তোমাৰ নামটো? ফ্ৰেণ্ডশ্বিপ কৰিবা? অবভিয়াছলি। ডান, আজিৰ পৰা তুমি আৰু মই ফ্ৰেণ্ড। পিছে কথা এটা শুনাচোন, মোৰ ৰিকুৱেষ্ট এটা ৰাখিব লাগিব তুমি। কোৱা। আমি ফ্ৰেণ্ডশ্বিপ কৰিছোঁ যিহেতু, ইজনে সিজনীক ৰিকুৱেষ্ট ৰাখিবই লাগিব ন? এই তুমি যে এতিয়া এই অক্ষয়ৰ লগত কথা পাতি আছিলা, কি কথা পাতি আছিলা? নাই, এনেই অক্ষয়ে মোক এদিন তাক আমাৰ ঘৰলৈ ইনভাইট কৰিব কৈছে, আৰু মোকো এদিন তাহাঁতৰ ঘৰলৈ নিম বুলি কৈছে, মাকৰ ওচৰলৈ। হোৱাট, সেইবোৰ শিকি কৈছে? তোমাক কিয় নিব আৰু তোমাৰ ঘৰত শিকিও যাব? এনেই আমি ফ্ৰেণ্ড, সেইবাবে। অহ ৰিয়েলি, তুমি মানে অক্ষয়ক লগতো ফ্ৰেণ্ডশ্বিপ কৰিলা? মানিছোঁ কিন্তু দেই, কলেজলৈ আহি আমাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰাই নাইকিয়া ছোৱালীবোৰৰ লগত, আৰে এটা ল'ৰাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিয়ে দিলা ইমান ইজিলি। নাই, আজিহে হৈছে আমাৰ ফ্ৰেণ্ডশ্বিপ। মইতো ছাৰ ছাৰ বুলি মাতিছিলোঁ, অক্ষয়েহে ক'লে আমাতকৈ বোলে ওৱান বেষ্ট ছিনিয়ৰ, সেয়ে ছাৰ মাতিব নালাগে, অক্ষয় মাতিব ক'লে। অহ, বেছি ক্ল'জ নহ'বা তাৰ লগত। কিয়, ল'ৰাটো বেয়া নেকি? চুপ, তাৰ কথা বেয়া বুলি নক'বা, সি বেয়া নহয়, সি বহুত ভাল। যদি অক্ষয় বহুতেই ভাল হয়, তাৰ লগত মই কিয় ক্ল'জ হ'ব নালাগে? তাৰ লগত মই ফ্ৰেণ্ডশ্বিপে ৰাখিছোঁ, ফ্ৰেণ্ডশ্বিপৰ মাজত যিমানখিনি ক্ল'জ হ'ব লাগে সিমানখিনি
নিশ্চয় হ'ব লাগিব নালাগে আই মিন তাৰ লগত তুমি বেছি ক্লজ নহ'বা সিমানেই কথা মানে তুমি মোক তোমাৰ ফ্ৰেণ্ড বুলি ভাবা নাই সেইটো কৈছা আজি তুমি আৰু মই ফ্ৰেণ্ডশ্বিপ কৰিছোঁ গতিকে আমাৰ ফ্ৰেণ্ডশ্বিপটো অটুট ৰাখিম ন অকল যে ইয়াতে আমি লগ পালোঁ ইয়াতে এৰি দিলোঁ সেইটো নহয় আমি গোটেই জীৱনটো ফ্ৰেণ্ডশ্বিপটো অটুট ৰাখিম ৰাখিবা নিশ্চয় ৰাখিম তানবি সেইবাবে কৈছোঁ মোৰ এই ৰিকুৱেষ্টটো ৰাখা তুমি অক্সয়ৰ লগত বেছি ক্লজ নহ'বা ঠিক আছে পিছে তানবি তুমি ৰোৱা মোৰ ক্লাছ আছে মই ক্লাছত যাওঁ হা অ'কে বাই বাই তানবি তই তাইৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিব আহিলি মোক তাতে এৰি থৈ আহিলি আৰু ক'লি তই আগতীয়াকৈ তাইৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি ল আৰু তই এইবোৰ কি ক'লি অক্সয়ৰ ওচৰত তাই মানে ক্লজ হ'লেনো তোৰ কি হানি হয় অক্সয়ৰ লগত কথা পতাত তই কিয় তাইক বাধা দিছ ঐ বুদ্ধু অক্সয় কেৱল মোৰ অক্সয় কাৰো হ'ব নোৱাৰে অক্সয় অক্সয় ৰজিৰ লগত ইমান টাইম কথা পাতি থকা দেখি মই জ্বলি গৈছোঁ আৰু সেয়েহে তাইৰ লগত ফ্ৰেণ্ডশ্বিপ কৰাৰ কথা কৈ মই তাইৰ পৰা কথা উলিয়াইছিলোঁ অক্সয়ে তাইৰ লগত কি কথা পাতিলে আৰে অক্সয়ে তাইক তাহাঁতৰ ঘৰত ইনভাইট কৰিছে আৰু ৰজিৰ ঘৰলৈ বোলে এদিন যাব অক্সয় তই অক্সয়ক ভাল পাওঁ বহুত বেছি নিজতকৈও বেছি আৰু অক্সয় ওচৰলৈ আন কোনো ছোৱালী অহাটো মই নিবিচাৰোঁ গতিকে তয়ো সাৱধানে থাকিবি অক্সয়ৰ লগত তয়ো বেছি ক্লজ নহ'বি তানবি মোক লৈছে আৰু তই সেইবোৰ নাভাবিবিয়েই সেয়েহে কওঁ তয়ে মোৰ বেষ্ট ফ্ৰেণ্ড তই যে অক্সয়ক ভাল পাৱ অক্সয়ে জানেনে নাজানে নিশ্চয় জানিব মই ক'ম তাক বৰ্তমান কোৱা হোৱা নাই বেছি দেৰি কৰি নাথাকিবি নহ'লে ৰজিয়ে তোৰ অক্সয়ক কাঢ়ি লৈ যাব কিন্তু এনেও ৰজি দেখিব ইমান ধুনীয়া তই চুপ থাক মই কি বেয়া দেখিব অক্সয়ক ৰজিয়ে মোৰ পৰা কাঢ়ি নিব নোৱাৰে মই আছোঁ মই থাকোঁতে অক্সয় ৰজি হ'ব নোৱাৰে ৰজিৰ লগত মই ফ্ৰেণ্ডশ্বিপ কৰাৰ অভিনয় কৰি ৰজিৰ পৰা সকলোবোৰ কথা উলিয়াই থাকিম আৰু ৰজি যেতিয়াই অক্সয় কাষলৈ যাব তেতিয়াই মই সিহঁতৰ মাজত থিয় হ'ম মাথো ৰজিক মই অক্সয়ৰ ওচৰ চাপিব দিব নোৱাৰোঁ ৰজি কি কোনো ছোৱালীকে দিব নোৱাৰোঁ ঠিকে আছে দে